গাহরি মুখান চিং করি কি ওপর দেখছা নাকি তো থিয়ে দিব রে মুখান কেনে কচ্ছা রাখো এটা কেন হয়েছে ঠিক আছে না ফোনত বাৰু সেনেকুৱা মোক ঘৰ পায় নেকি এইটো মোৰ ষ্টাইল হয় এইটো মোৰ ফেশ্বন মই পাৰোঁ এনেকুৱা কৰিব তোমালোক কৰিব নোৱাৰা দেখা এনেকৈ বাদ দেখাওঁ নৰ হয় নৰ যাওঁ দে ঘৰলৈ পোক পুৱাই গৈছিল কি পোক পুৱাইছিলে অৰে ভাই ইহঁতৰ যি ঘৰ বনাই আছে নে সেই ঘৰ একদম তামাম একদম মিস্ত্ৰী লাগিয়ে ৰাখে দিনে এতিয়া কাঠ মিস্ত্ৰী পিনে পকা মিস্ত্ৰী পিনে ভাই টকা ক'ত পাইছে ইমান Oh no! I'm going to go to the house.